এগৰাকী মহিলা মহিলাগৰাকীৰ মুখত এতিয়া বিৰিঙিছে হাঁহি। কিছুপৰ আগলৈকে এইগৰাকী মহিলাই কান্দোনত শিয়ালি জিয়ালি হৈ পৰিছিল। থানাৰ ভিতৰতে চিঞৰি চিঞৰি কান্দিছিল, কিয়নো কোনোবাই খবৰ দিছিল তেওঁৰ স্বামীৰ বিয়োগ ঘটা বুলি। সোমবাৰে বিয়লি কাছাৰ জিলাৰ উধাৰবন্ধ দয়াপুৰ অঞ্চলত উধাৰবন্ধ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল এটা মৃতদেহ। মৃতদেহটো উদ্ধাৰ কৰাৰ পিছত উধাৰবন্ধ চানকিৰা বাগিচাৰ এজন লোকে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো তেওঁৰ ভাতৃ বিষ্ণু অধিকাৰী বুলি চিনাক্ত কৰিছিল আৰু ইয়াৰ পিছতেই খবৰ দিছিল পত্নী। স্বামীৰ মৃত্যুৰ খবৰ পাই প্ৰায় দৌৰাদৌৰিকৈ থানাখনত উপস্থিত হৈছিল সি কান্দোনত ভাঙি পৰা বিষ্ণু অধিকাৰীৰ পত্নী। ইফালে মৰণোত্তৰ পৰীক্ষাৰ বাবে সাজু কৰাৰ মৃতদেহটো কলা পলিথিনেৰে বান্ধি ৰখাৰ ফলত মৃতদেহটোৰ মুখখন ভালকৈ চাবলৈ পোৱা নাছিল পত্নীয়ে। আৰু থানাৰ সন্মুখত কান্দি কান্দি বহি থাকোঁতেই হঠাৎ সন্মুখৰ পৰা চাইকেল লৈ ওলাইছিল সি তেওঁৰ স্বামী। হয়, ঠিকেই শুনিছে, মৃত বুলি ঘোষিত হোৱা স্বামীক পুনৰ জীৱন্তে ঘূৰাই পালে পত্নীয়ে। সমগ্ৰ দৃশ্য দেখি হতবাক হৈ পৰিল আৰক্ষীও আৰু তাৰ পিছতে মৃতদেহৰ সৈতে চেহেৰা মিলাই চালে আৰক্ষীয়ে। চেহেৰা মিলাই আৰু আচৰিত হৈ পৰিল আৰক্ষী, কিয়নো দুয়োৰে চেহেৰা আছিল হুবহু। স্বামীৰ মৃত্যু ঘটা নাই বুলি নিশ্চিত হোৱাৰ পিছত এইদৰে মুখলৈ হাঁহি ঘূৰি আহিল বিষ্ণু অধিকাৰীৰ পত্নীৰ। পিছে বিষ্ণু অধিকাৰীৰ অবিকল চেহেৰাৰ মৃতদেহটো প্ৰকৃততে কাৰ সেই তথ্য এতিয়াও লাভ কৰা নাই আৰক্ষীয়ে। অনিৰুদ্ধ লস্কৰৰ ৰিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।